শাসন কৰিয়েই সতালে। আন্দোলন সেই অসম আন্দোলনৰ নেতাসকল, সেই ছাত্ৰ নেতাসকলে আজি কত? দিশপুৰত। তেওঁলোকে দিশপুৰৰ শাসনত বহি আছে আৰু তাতেই থাকি আকৰ গছ ভাৱে তেওঁলোকে কৈ আছে যে 2014 চনৰ 31 ডিচেম্বৰলৈকে যিসকল হিন্দু লোক অসমত আছে তেওঁলোকক নাগৰিকত্ব দিব দিব দিব। কিন্তু আমি অসমৰ বা বিৰোধী জনগণই কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে বাৰে বাৰে কৈছো, মুকুট হাত থৈ কৈছো যে হে সৰ্বানন্দ সোণোৱাল, তুমি দিল্লীৰ নৰেন্দ্ৰ মোদীৰ শিকলিৰ পান খাব পাৰিবা, কিন্তু অসমৰ এই কা বিৰোধী জননেতাই জনগণই কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে কেতিয়াও দিল্লীৰ শিকলিত পান নাখায়, দিল্লীৰ ওচৰত আঁঠু নলয় নলয় নলয়। আকৌ কৈছো যে আমি নুবুজিব পাৰো, আমি নাজানিব পাৰো, কিন্তু শ্বহীদৰ ত্যাগ শ্বহীদৰ তেজৰ বিনিময় আমি অথলে যাব নিদিওঁ নিদিওঁ নিদিওঁ। আমি পয়াগছিৰ কা বিৰোধী সংগ্ৰাম সমিতিৰ ফলৰ পৰা আমি চৰকাৰক সকীয়াই দিছোঁ যে এই কা আমি কেতিয়াও নামানো নামানো নামানো। আৰু আপোনালোকে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাক কৈছোঁ যে আপোনালোকে অখিল গগৈ মুক্তি দিয়ক আৰু তেওঁৰ সকলো সতীৰ্থ অৰ্থাৎ যিমান কাৰাৰুদ্ধ আছে সকলোকে বিনা চৰ্তে মুক্তি দিয়ক। আকৌ এটা কথা কৈছোঁ যে আপোনালোকে কৰিব ৰাজ্যদ্ৰোহ, আপোনালোকে কৰিব ৰাষ্ট্ৰদ্ৰোহ, আৰু আপোনালোকে ৰাষ্ট্ৰদ্ৰোহত মাওবাদীত বান্ধিব কৃষক নেতা অখিল গগৈকে আদি কৰি ধৰ্যকৰ মানৱকৰ, এইটো আমি কেতিয়াও হ'ব নিদিম। আমাৰ কৃষক মুক্তি আৰু কা বিৰোধী মঞ্চৰ দেহত শৰীৰৰ হেড বিট তেজ থকা পৰ্যন্ত আমি বৰপেটা জিলাৰ ফালৰ পৰা কৈছোঁ, আজিৰ এই কয়াগুচিৰ মঞ্চৰ পৰাই এই কা বিৰোধী আন্দোলন আৰু অখিল গগৈৰ সহ সকলো কাৰাৰুদ্ধক মুক্তি দিয়াৰ দাবীত উত্তাল আন্দোলন চলিব চলিব চলিব। আমি কেতিয়াও হাৰ নামানো যেতিয়ালৈকে এই কা ৰুদ্ধ নহ'ব। মানে এই শক্তিশালী নেদেখুৱাওক, তেওঁলোকৰ যিমান এই শক্তি প্ৰদৰ্শন নকৰক, আমাৰ অসমৰ জনতাই এই আইনক কেতিয়াও ভ্ৰক্ষেপ নকৰে, এই আইনক কেতিয়াও গ্ৰহণযোগ্য নহয়। এই আইন আমাৰ কাৰণে যে ভয়াৱহ তাৰ কাৰণে জনসাধাৰণে এতিয়া মাৰ বান্ধি থিয় হৈছে। যেতিয়ালৈকে তেওঁলোকে এই আইন বাতিল নকৰিব তেতিয়ালৈকে কিন্তু এওঁলোকৰ বিৰুদ্ধে আমি যুদ্ধ কৰি যাম, এওঁলোকৰ বিৰুদ্ধে আমি আন্দোলন কৰি যাম, এওঁলোকৰ বিৰুদ্ধে আমি কিন্তু অনশন কৰি যাম। তাৰ বাবে চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যাতে তেওঁলোকে এই আন্দোলনৰ কাৰণে যিসকল নেতা, যিসকল অখিল গগৈৰ দৰে যিসকল সংগ্ৰামী নেতাক তেওঁলোকে কাৰাৰুদ্ধ কৰিছে তেওঁলোকক বিনা চৰ্তে মুকলি দিব লাগিব, নহ'লে কিন্তু ভৱিষ্যতত এই আন্দোলন আৰু তীব্ৰ